নমস্কার, এটা বাতৰলে স্বাগতম ষ্টুডিঅত। মই পাপৰীয়া আৰু প্ৰথমটো খবৰ। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ৰাজ্যত অব্যাহত আছে ধাৰাবাহিক আন্দোলন। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে আজি মহানগৰীৰ লতাশিলত নাৰী কণ্ঠ নামৰ প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদত অংশ লৈছে বহুসংখ্যক যুৱতী আৰু মহিলাই। প্ৰতিবাদী সভাৰ পিছতে লতাশিলৰ পৰা ছান মাৰিলৈ উলিওৱা হ'ব সমদল। আজি নাৰী শক্তি এক কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ৰাজ্যত এইদৰে অব্যাহত আছে কাৰ বিৰোধিতাৰে ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী, ধাৰাবাহিক প্ৰতিবাদ, ধাৰাবাহিক আন্দোলন আৰু কা বাতিলৰ দাবীত, অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইনৰ বাতিলৰ দাবীত আজি নাৰী শক্তি নামৰ এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। অভিনেত্ৰী বৰষা ৰাণী বিষয়াৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু এনেধৰণে এতিয়া নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে ৰাজ্যত প্ৰতিদিনে অব্যাহত আছে প্ৰতিবাদ, ধাৰাবাহিক আন্দোলন। ৰাজ্যত অব্যাহত আছে কাৰ বিৰোধিতাৰে ধাৰাবাহিক আন্দোলন। আমি এই মুহূৰ্তত জনাইছোঁ যে আজি অভিনেত্ৰী বৰষা ৰাণী বিষয়াৰ নেতৃত্বত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মহিলা আৰু নাৰীসকলে, মহিলা আৰু ছোৱালী যুৱতীসকলে অংশগ্ৰহণ কৰিব বুলি জানিব পৰা গৈছে। অৰ্থাৎ এই যে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে, নাৰী কণ্ঠ নাম দিছে মহানগৰীৰ লতাশিলত নাৰী কণ্ঠ নামৰ এই প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদত বহুসংখ্যক যুৱতী মহিলাই অংশগ্ৰহণ কৰিছে। প্ৰতিবাদী সভাৰ পিছতে লতাশিলৰ পৰা চান্দমাৰীলৈকে উলিওৱা হ'ব এক সমদল। লতাশিলৰ পৰা চান্দমাৰীলৈকে এক সমদল উলিওৱা হ'ব আৰু এই সমদলত নাৰী কণ্ঠ নাম দিয়া হৈছে। এই প্ৰতিবাদক নাৰী কণ্ঠ নাম দিয়া হৈছে। অভিনেত্ৰী বৰষা ৰাণী বিষয়াৰ নেতৃত্বত এই নাৰী কণ্ঠ প্ৰতিবাদী কাৰ্যসূচী। পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াম। আমি কিছু সময়ৰ পাছতে পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। আমাৰ সাংবাদিক বলেন থাকিব আমাৰ সৈতে, কিন্তু এই মুহূৰ্তত আমি পৰৱৰ্তী বাতৰিৰ মাজলৈ যাম। কিন্তু লগতে জনাইছোঁ যে আজি নাৰী কণ্ঠ নামেৰে কাৰ বিৰোধিতাৰে উত্তাল কৰি তুলিব ৰাজপথ আৰু বিশেষকৈ লতাশিলৰ পৰা চান্দমাৰীলৈকে এক প্ৰতিবাদী সমদল উলিওৱা হ'ব নেতৃত্বত বৰষা ৰাণী বিষয়ে। পাক্ষিকতা গ'ল মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। বহু বিতৰ্কত সোমাই পৰা সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ পৰা কৰ্তন কৰিলে শিক্ষা বিভাগ। টেট শিক্ষকক ড্ৰাইভাৰ ৰক্ষা, এন জি অ'ক মধ্যাহ্ন ভোজনৰ দায়িত্ব দি মধ্যাহ্ন ভোজনৰ ৰন্ধন কৰ্মীক অনিশ্চয়তালৈ ঠেলি দিয়া, 2019ৰ টেট পৰীক্ষা বিভ্ৰান্তিমূলক বিজ্ঞাপনেৰে নিবনুৱাক হাৰাশাস্তি কৰা, কা বিৰোধী শিক্ষকক সকিয়নিকে ধৰি কেইবাটাও বিতৰ্কত সোমাই পৰিছিল মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। শিক্ষা বিভাগ পৰিচালনাত ব্যৰ্থতাৰ অভিযোগ উঠিছিল সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিৰুদ্ধে। শনিবাৰে হোৱা সোণোৱাল মন্ত্ৰীসভাৰ সম্প্ৰসাৰণত সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ পৰা শিক্ষা বিভাগ কাটি পুনৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দিয়া হৈছে। সিদ্ধাৰ্থ ভট্টাচাৰ্য সমবায় আৰু গুৱাহাটী উন্নয়ন দপ্তৰৰ নামমাত্ৰ মন্ত্ৰী হৈহে থাকিল। বহু বিতৰ্ক সেই সময়ছোৱাত আৰু বিতৰ্কত আৱদ্ধ সোমাই পৰিছিল মন্ত্ৰীগৰাকী। সিদ্ধাৰ্থ ভট্টাচাৰ্য সেই সময়ছোৱাতে তেওঁক আঁতৰোৱাৰ কথা আহি পৰিছিল, সেই প্ৰসংগ উল্লেখ কৰা হৈছিল। কাৰণ কেইবাটাও কথা তেওঁ কৈছিল আৰু বিশেষকৈ টেট শিক্ষকসকলক তেওঁ কৈছিল ড্ৰাইভাৰ ৰক্ষা দিছিল, শিক্ষক সমাজক লজ্জিত কৰাৰ অভিযোগ উত্থাপন হৈছিল শিক্ষক সমাজৰ তৰফৰ পৰা। আৰু শেহতীয়া যি খবৰ, সেয়া হৈছে অৱশেষত শিক্ষা বিভাগৰ দায়িত্বৰ পৰা, শিক্ষামন্ত্ৰীৰ দায়িত্বৰ পৰা তেওঁক আঁতৰাই দিয়া হৈছে আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পুনৰ সেই দায়িত্ব দিয়া হৈছে। মন্ত্ৰী যোগেন মোহনক ৰাজহ আৰু গড়কাপ্তানি বিভাগৰ দায়িত্ব দিয়া হৈছে। আমি জনাই গৈছোঁ যে নতুন মন্ত্ৰী যোগেন মোহন আৰু নতুন মন্ত্ৰীগৰাকীক দায়িত্ব দিয়া হৈছে, অৰ্পণ কৰা হৈছে, দপ্তৰ বিতৰণ কালি কৰা হৈছে। ৰাজহ আৰু গড়কাপ্তানি বিভাগৰ দায়িত্ব তেওঁক দিয়া হৈছে। শ্ৰম আৰু চাহ জনগোষ্ঠী উন্নয়নৰ দায়িত্ব নতুন মন্ত্ৰী সঞ্জয় কিষাণক দিয়া হৈছে। বিহন দৈমাৰীৰ পৰা সমবায় বিভাগ কৰ্তন কৰি সিদ্ধাৰ্থ ভট্টাচাৰ্যক দিয়া হৈছে। মন্ত্ৰী অতুল বৰাৰো কৰ্তন কৰা হৈছে দপ্তৰ। নগৰ উন্নয়ন আৰু চহৰ পৰিকল্পনা বিভাগ কৰ্তন কৰা হৈছে অতুল বৰাৰ পৰা। নগৰ উন্নয়ন আৰু চহৰ পৰিকল্পনাৰ স্বতন্ত্ৰ দায়িত্ব মন্ত্ৰী পীযুষ হাজৰিকাক দিয়া হৈছে। ভৱেশ কলিতাৰ পৰা কৰ্তন কৰা হৈছে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা দপ্তৰ। বিভাগটোৰ ৰাজ্যমন্ত্ৰী আছিল ভৱেশ কলিতা। ৰাজ্যিক শিক্ষামন্ত্ৰীৰ দায়িত্ব ভৱেশ কলিতাক দিয়া হৈছে। মুখ্যমন্ত্ৰীয়ে অতিৰিক্তভাৱে দায়িত্ব ল'লে শক্তি আৰু শ্ৰমিক কল্যাণ বিভাগৰ। আৰু পুনৰ আমি জনাইছোঁ যে দপ্তৰ যিসমূহ বিতৰণ কৰা হৈছে ইতিমধ্যে তাৰ ভিতৰত ইতিমধ্যে কৰ্তন কৰা হৈছে শিক্ষামন্ত্ৰীৰ দায়িত্বৰ পৰা কৰ্তন কৰা হৈছে সিদ্ধাৰ্থ ভট্টাচাৰ্য। সমান্তৰালভাৱে নতুনকৈ যি দুগৰাকী মন্ত্ৰী হৈছে, নতুন মন্ত্ৰী যোগেন মোহনক ৰাজহ আৰু গড়কাপ্তানি বিভাগৰ দায়িত্ব অৰ্পণ কৰা হৈছে। শ্ৰম আৰু চাহ জনগোষ্ঠী উন্নয়নৰ দায়িত্ব মন্ত্ৰী সঞ্জয় কিষাণক অৰ্পণ কৰা হৈছে। ইফালে ৰিহন দৈমাৰীৰ পৰা সমবায় বিভাগ কৰ্তন কৰি সিদ্ধাৰ্থ ভট্টাচাৰ্য দিয়া হৈছে। মন্ত্ৰী অতুল বৰাৰো দপ্তৰ গঠন কৰা হৈছে। নগৰ উন্নয়ন আৰু চহৰ পৰিকল্পনাৰ বিভাগ কৰ্তন কৰা হৈছে অতুল বৰাৰ পৰা। নগৰ উন্নয়ন আৰু চহৰ পৰিকল্পনাৰ স্বতন্ত্ৰ দায়িত্ব মন্ত্ৰী পীযুষ হাজৰিকাক দিয়া হৈছে।